ওলাই কিনে আহিলোঁ ইয়াতে আৰু কিবা প্লেনিং চলি আছে ডাঙৰ প্লেনিং চলি আছে গম পাব আপোনালোকে নিজৰ ভাগত কাম কৰি আছিল মই নিজৰ ভাগত কাম কৰি আছিলোঁ আজি লগ হ'লোঁ অলপমান ডিছকাশ্যন হৈ গ'ল গম পায় সকলোৱে গম পায় খালি কি কামত আহিব লগা হয় গম পাব সেইটো আহিব লগা কৈ দিলে মানে মৰি যায় মুডটো ৰাইডৰো হ'ব মিটআপো হ'ব ডাঙৰ আৰু মানে আৰু গম পায়ে গ'ল তেনেহ'লে বহুত দিনৰ মূৰত মানে বাইক লৈ ওলাই আহিছোঁ আজি আৰু গেলা গৰম ফাইনেলি পাই গ'লো গুৱাহাটী চ' আজি এটা নতুন এটা ব্লগ আৰম্ভ কৰোঁ আৰু লাষ্ট ব্লগটোত যেনেকৈ দেখা পালে মই মাৰ্ঘেৰিটা ষ্টেচনত উঠিছিলোঁ 3:30 বজাত তিনিটা কিবা এটা আছিলে আৰু দিয়ক বাৰু যি কি নহওক আৰু এতিয়া ঠিক সময়তে ষ্টেচন পোৱাই দিলেহি চ' ব্লগটো আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs এতিয়া আছে গুৱাহাটী ষ্টেচনত আজি এইটো ব্লগ চাব কেনেকুৱা পায় জনাব আৰু ব্লগটো আৰম্ভ কৰোঁ চ' ব'লক এতিয়া মই আছোঁ গুৱাহাটী ষ্টেচন ঘৰলৈ যাওঁ চ' যেনেকৈ মই আপোনালোকক কৈছোঁ যে লাষ্ট যিটো ভিডিঅ'ত আপোনালোকক কমেণ্ট কৰিবলৈ কৈছিলোঁ লাষ্ট ভিডিঅ'ৰ পৰা মই 3টা কমেণ্ট এই ভিডিঅ'টোত দেখুৱাম লাষ্টত বেষ্ট কমেণ্ট ইউনিক কমেণ্ট আৰু আপোনালোকে এই ভিডিঅ'টো কৰিব কমেণ্ট আপোনালোকৰ নামে সৈতে মই দেখুৱাম চ' কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাব Thousands of tears later. বাপ্পা কেনেকুৱা গৰম আৰু এতিয়া যাবলৈ ওলাইছোঁ মই পাণবজাৰ লাষ্ট ব্লগটো আপোনালোকে যেনেকৈ চালে যে মই ষ্টেচনৰ পৰা আহি ঘৰ পালোহি পোৱাৰ পিছত মানে কি হ'ল অকণমান বিজি হৈ গ'লোঁ কামত চ' এতিয়া আকৌ ব্লগটো আজি আৰম্ভ কৰিছোঁ এতিয়া গৈ আছোঁ পাণবজাৰ কেলৈ গৈ আছোঁ সেইখিনি আপোনালোকক জনাই আছোঁ ভাগৰ যে লাগি গৈছে গৰম মস্ত লগ পাইছোঁ ব্লগত বহুত দিনৰ মূৰত মানে বাইক লৈ ওলাই আহিছোঁ আজি আৰু গেলা গৰমত বাইক লৈ অহাৰ পিছত আকৌ এনেকুৱা ট্ৰেফিক জামত ফচিবলৈ হ'লে মানে একদম অৱস্থা গম পাইছোঁ ন কেনেকুৱা হৈছে বাইকখন যদি আপুনি থৈ দিয়ে থোৱাৰ পিছত তাৰপিছত কি হয় চিটটো এনেকুৱাকৈ গৰম হয় আৰু বহাৰ পিছত যে তাৰপিছত পিছুৱাৰৰ পৰা এচি হৈ যায় মানে ৰঙা হৈ একদম কিবা হৈ যায় মানে আপোনালোকে এনেকুৱা ফিল কৰিছেনে মানে ট্ৰেফিক জামত ফচি পেলাই তাৰপিছত গৰম একদম ঠিকছে আৰু তাৰপিছত এনেকুৱা ৰৈ কেনেকুৱা লাগে ফিলিংছটো কওকচোন কি যে গণেশ মন্দিৰ খুলিলে বৰ্তমান এতিয়া পাই গ'লোঁ নেপালী মন্দিৰ পল্টন বজাৰ এনেকুৱা চব গৰম আজি গৰমৰে কথা ডিছকাছ কৰোঁ আৰু বেলেগ আৰু কি ডিছকাছ কৰিম ইমান গৰম পৰিছে
চ' একচুৱেলি মই আহিছিলোঁ মোৰ লগৰ এটাক লগ ধৰিবলৈ MMCত হৃদয়ানন্দ ভূঞা স্কুল ফ্ৰেণ্ড অলপ মোৰ কাম এটা আছিলে চাইন এটা কৰাব লাগিছিলে সেই চাইনটো কৰাবলৈ আহিছিলোঁ চ' এতিয়া কামটো হ'ল বাকী কি কাম সেইখিনি আপোনালোকক জনাই আছোঁ এতিয়া ওলাওঁ ব'লক ওলাই আহিলোঁ আৰু এতিয়া যাওঁ ফেঞ্চি বজাৰ গৈ পেলাই ওলাই যাওঁ অকণমান আৰু গৰমটো অকণমান কমিছে চ' এয়া লাষ্টতে বজাৰৰ মাজে মাজে গৈ আছোঁ এইপিনে যি মানে কৈছিলে গাড়ী মানুহ উৎপাত মানুহ গাড়ী সমানে চব এতিয়া অকণমান ঠাণ্ডা লাগিছে বতাহ এজাক মাৰিছে ধুনীয়াকৈ আৰু অথনি যে কেনেকুৱা গৰম আছিলে চলো চলো চ' এতিয়া পালোহি খানাপাৰা ফিল্ডৰ ওচৰত আৰু সেইপিনে মানুহ এজনক লগ ধৰিবলৈ আহিছোঁ ছাৰ নমস্কাৰ ভাল নহয় আপোনাৰ ভাল ন কথাটো এইটো হ'ল যে মই একচুৱেলি কিহৰ কাৰণে ঘূৰি আছোঁ ঘূৰি থকা কাৰণটো হ'ল চাওক মই একচুৱেলি চবেই গম পাই যে মই আছিলোঁ আগতে দিল্লীত আছিলোঁ দিল্লীত থাকোঁতে কি হ'ল মোৰ যিমান এড্ৰেছ প্ৰুফবোৰ আছিলে যিবোৰ প্ৰুফবোৰ আছিলে সেইবোৰ দিল্লীৰ আছিলে তাৰপিছত কি হ'ল দিল্লীৰ পৰা এতিয়া উভতি আহিলোঁ আহি পেলাই এতিয়া মানে প্ৰুফ দৰকাৰ হৈছে চ' সেইটো কাৰণে মানে কি হৈছে এতিয়া মই আধাৰ কাৰ্ডখন আপডেট কৰাব লাগে সমীৰ অনু আছে ইয়াত এইটো আকৌ ধেমালি কৰিছে দেই সমীৰ অনু আছে এই আমি খানাপাৰাত অকণমান আহিছোঁ লগ হ'লোঁ বহুত দিনৰ মূৰত ওচৰত থাকিলেও মানে লগ হোৱা নাযায় নিজৰ নিজৰ কামত বিজি হৈ থকা তাকে অলপমান টাইম ওলাই কিনে আহিলোঁ ইয়াতে আৰু কিবা প্লেনিং চলি আছে ডাঙৰ প্লেনিং চলি আছে গম পাব আপোনালোকে নিজৰ ভাগত কাম কৰি আছিলোঁ মই নিজৰ ভাগত কাম কৰি আছিলোঁ আজি লগ হ'লোঁ অলপমান ডিছকাশ্যন হৈ গ'ল গম পায় আপোনালোকে সকলোৱে গম পায় খালি কি কামত আহিব লগা হয় আৰু ভিতৰত গম পাব সেইটো আহিব লগা কৈ দিলে মানে মৰি যায় ৰাইডৰো হ'ব মিটআপো হ'ব ডাঙৰ আৰু মানে আৰু গম পায়ে গ'ল তেনেহ'লে গম পায়ে গ'ল অডিয়েঞ্চ বহুত স্মাৰ্ট থাকে স্মাৰ্ট হয় বাৰু যি কি নহওক গম পাব ভিডিঅ'টো চাই থাকক চ' এতিয়া কথাটো এইটো হ'ল যে মোৰ যিটো এড্ৰেছ প্ৰুফখন আছিলে এড্ৰেছ প্ৰুফখন আধাৰ কাৰ্ডখন দিল্লীৰ আছিলে তাৰপিছত মই বেংকত একাউণ্ট এটা খোলাব লাগে বেংকত গ'লোঁ বেংকে ক'লে যে আপোনালোকে এড্ৰেছ প্ৰুফ এটা দিব লাগিব তো মই ঠিক আছে এড্ৰেছ প্ৰুফটো মই ক'লোঁ যে মোৰ দিল্লীৰ হয় তো ক'লে বোলে দিল্লী ন অসমৰ লাগিব তো মই আধাৰ কাৰ্ডৰ অফিচত গ'লোঁ আধাৰ কাৰ্ডে আকৌ কৈছে যে নাই আপোনাৰ এইটো তাৰ নহ'ব আধাৰ কাৰ্ডখনো আপডেট কৰিবলৈ আকৌ এড্ৰেছ প্ৰুফ লাগিব কথাটো এইটো হ'ল মানে ইপিনেও নহয় তাৰপিছত এতিয়া কি কৰোঁ তেখেতসকলে ক'লে যে ঠিক আছে ফৰ্ম এখন দিছোঁ সেই ফৰ্মখন আপোনালোকে গেজেটেড অফিচৰ পৰা চাইন কৰক তাৰপিছত আধাৰ কাৰ্ডখনো আপডেট কৰক চ' প্ৰচেছটো মানে এনেকুৱা ইমান দীঘলীয়া ঘূৰি মানে এনেকুৱা হৈ গৈছে মানে আমাৰ ভাগৰি গৈছোঁ মানে আৰু দিনটো গৰমত গোটেই অৱস্থা নাইকিয়া হৈ গৈছে চ' এতিয়া গ'লোঁ ফৰ্মখন গেজেটেড অফিচৰ পৰা চাইন কৰা আনিছোঁ আনি পেলাই তাৰপিছত এতিয়া সেই ফৰ্মখন মই আকৌ আধাৰ কাৰ্ডৰ অফিচত দিম তাৰপিছত আধাৰ কাৰ্ডখনৰ এড্ৰেছটো আপডেট হৈ আকৌ যিটো ওলাব সেই এড্ৰেছটো আকৌ মই নি বেংকত দিমগৈ চ' কিমান দীঘলীয়া প্ৰচেছ মানে গম পাইছে আৰু এয়া কিমান জটিল লাইফ বাৰু যি কি নহওক পাৰ্ট অফ লাইফ চ' এতিয়া আৰু বেছি দিন নকৰোঁ ঘৰলৈ যাওঁ আৰু সমীৰণতো আহিছিলে ইয়াতে ৰ'লোঁ আৰু কোৱা বাকী খবৰ খাতি বাকী আছোঁ বহুত বেছি গৰম বৰ্তমান চিৰিয়াছলি বহুত গৰম গুৱাহাটী বুলি নহওঁতে অসমখনতে বহুত বেছি গৰম কিন্তু বাহিৰৰ জেগাত ইমান হেৰি হোৱা নাই বতাহ বৰষুণ ৰ'দ ইয়াততো আমি এক্সট্ৰিম কৰি আহিছোঁ অৱশ্যে ইয়াতকৈ এক্সট্ৰিম চলি যায় চ' লগ পাই আছোঁ এইপিনে সমীৰণত ওলাল আৰু ময়ো যাওঁ ঘৰলৈ আৰু যথেষ্ট গৰম লাগিছে ভোকো লাগিছে আৰু ঘৰত গৈ পেলাই অকণমান কিবা এটা খাওঁগৈ চ' কথাটো সেইটোৱে আপোনালোককো জনালোঁ যে ৰাইডটো ষ্টাৰ্ট হ'ব ডাঙৰ ৰাইড এটা মিটআপো হ'ব গোটেই চ' ডিটেইলছখিনি পাব ব্লগবোৰ চাব আৰু পাৰিলে শ্বেয়াৰ কৰিব আৰু হয় নেকি থেংক ইউ হয় নেকি আচ্ছা চেনেলটোৰ নাম কি আছিলে UBVlogs এইটো আগত আছে UBVlogs সমীৰণ আছিলে এই তাকে আমি কিবা এটা কথা পাতিবলৈ আহিছোঁ সেইটো কাৰণে মানে পৰহিলৈ আহিব দিয়া নিশ্চয় হা
এইটো কাইলৈ আহি যাব কাইলৈ আহি যাব ঠিক আছে লগ পাম হা বাই বাই চ' ওলাও এতিয়া বোলো ভিডিঅ'টো ইয়াতে সামৰো বেছি দীঘল নকৰোঁ আৰু কেনেকুৱা পালে জনাব আৰু যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাৰিব যিসকলে ফাৰ্ষ্ট টাইম চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ওচৰতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰি দিব চ' আকৌ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় অসম So last তিনটা ভিডিঅ' চ' ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৰিব লাষ্ট যিটো ভিডিঅ' মানে আহিব লগা যিটো ভিডিঅ'ত